Guwahati University 2015 আৰু 2016 বেছৰ 6 সেমিষ্টাৰৰ ফৰ্ম ফিলআপৰ লিংক আজি এক্টিভেট কৰি দিয়া হৈছে আৰু তাৰ লগতে এখন নোটিছ দিয়া হৈছিল। সেই নোটিছখনত 2015-2016 বেছৰ 6 সেমিষ্টাৰৰ পৰীক্ষাৰ ফৰ্ম ফিলআপৰ লিংকটো দিয়াইছিলে আৰু আজিৰ পৰা সেই লিংকটো এক্টিভেট কৰি দিয়াইছে। গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপোনালোকে সেই 2015-2016 বেছৰ 6 সেম এৰিয়াৰ এক্সাম দিবলৈ ফৰ্মটো কেনেদৰে পূৰ কৰিব লাগিব বা ফৰ্ম ফিলআপ কৰিব লাগিব সেই বিষয়ে মই আজিৰ এইটো ভিডিঅ'ত দেখুৱাম। সো ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই সকলোকে অনুৰোধ জনাম যাতে অতি সোনকালে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিয়ে, কাৰণ আপোনালোকেতো ভিডিঅ'বিলাক চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। গতিকে মই আকৌ এবাৰ আপোনালোকক অনুৰোধ জনাইছোঁ যাতে সকলোৱে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ে, কিয়নো মই এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ'বিলাক লৈ আহোঁ আৰু আপুনি যাতে তাতে এটা ভিডিঅ' মিছ নকৰে। এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ওয়েলকাম বেক। প্ৰথমতে আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যাব লাগিব আৰু তাতে পাব ফৰ্ম ফিলআপ লিংক, একেবাৰে ওপৰত পাব। সেইটো লিংকত ক্লিক কৰিব আৰু তাতে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে পাই যাব। ইয়াতে লিখা আছে BA, BSc, BCom, বিভোগ 6 সেমিষ্টাৰ এক্সামিনেশ্যন 2020 ফৰ 2015 and 2016 বেচ এণ্ড আইডল, অৰ্থাৎ 2015, 2016 আৰু আইডলৰ 6 সেমিষ্টাৰ এৰিয়াৰ এক্সামৰ কাৰণে এইটো ফৰ্ম ফিলআপ কৰিব দিছে। আৰু প্ৰথমতে ইয়াতে আপোনালোকৰ নিজৰ নামটো দিব, নেম অফ ষ্টুডেণ্টছ, তাতে আপোনালোকৰ নামটো দিব। তাৰপিছত পাব ষ্টুডেণ্ট এপ্লিকেশ্যন নাম্বাৰ ইফ এভেইলেবল, যদি কোনো এপ্লিকেশ্যন নাম্বাৰ আছে ইয়াতে দিব। যদি কোনো এপ্লিকেশ্যন নাম্বাৰ নাই বা আপুনি আছে বুলিও নাজানে তেতিয়াহ'লে এইটো ব্লেংক ৰাখি দিয়ক, কোনো সমস্যা নাই। তাৰপিছত পাব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব। তাৰপিছত যদি দিছে ইয়াৰ অফ ৰেজিষ্ট্ৰেশ্যন, যদি আপোনাৰ 2016-17 হয় তেতিয়াহ'লে এনেকৈ লিখিব লাগিব 2016-17 এনেকৈ লিখিব লাগিব। আৰু যদি 15-16 হয় তেতিয়াহ'লে লিখিব 2015-16 এনেকৈ লিখিব। তাৰপিছত পাব এক্সামিনেশ্যন ৰোল নাম্বাৰ, আপোনাৰ এক্সামৰ যিটো ৰোল নাম্বাৰ থাকে A161 বা 151 বা S/161 এনেকৈ যিবিলাক দিয়া আছে সেই ৰোল নাম্বাৰ প্ৰতিটোই টাইপ কৰিব লাগিব। SAC যি আছে দিব, তাৰপিছত 161, 151 সেইবিলাক চব দিব। তাৰপিছত আৰু যদি কিবা থাকে স্পেচ দিয়ে আৰু 4টা ডিজিট যে থাকে সেইকেইটা দি দিব। দিয়াৰ পিছত আপোনালোকে এটা ভেলিড মোবাইল নাম্বাৰ দিব লাগিব, ইয়াতে যিকোনো এটা মোবাইল নাম্বাৰ দিব। তাৰপিছত ভেলিড এটা ইমেইল ID দিবলৈ কৈছে, যিকোনো এটা ইমেইল ID ইয়াতে দি দিব। আপোনালোকৰ যি ইমেইল ID আছে সেইবিলাক ইমেইল ID বিলাক দিব। দিয়াৰ পিছত তাৰ তলত আছে ডেট অফ বাৰ্থ, ইয়াতে ক্লিক কৰি ওপৰত দেখা পাইছে 2021, তাৰ পৰা আপোনাৰ ইয়াৰ অফ বাৰ্থটো চিলেক্ট কৰিব। চিলেক্ট কৰি আপোনাৰ ডেট অফ বাৰ্থ চিলেক্ট কৰাৰ পিছত তলত ছেট আছে, ছেটত ক্লিক কৰিব। তাৰপিছত ষ্টুডেণ্ট টাইপ আপুনি আইডলত কৰি আছে নে ট্ৰেডিশ্যনেল কৰি আছে। চ' আইডল কৰিলে আইডল আৰু ট্ৰেডিশ্যনেল হ'লে ট্ৰেডিশ্যনেল কৰিব। চ' মই ইয়াতে ট্ৰেডিশ্যনেল চিলেক্ট কৰিলোঁ এজ ফৰ এক্সাম্পল। তাৰপিছত নেম অফ দ্য কলেজ, ইয়াতে আপোনাৰ কলেজখন চিলেক্ট কৰিব লাগিব, কোনখন কলেজ আছে সেই কলেজখন আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব। মই এটা চিলেক্ট কৰি লৈছোঁ। তো চিলেক্ট কৰাৰ পিছত আপোনালোকে তাৰ তলত পাব চিলেক্ট ডিগ্ৰী, আপুনি কোনটো ডিগ্ৰীৰ এক্সাম দিব। BA মেজৰ, BA জেনেৰেল, BSc মেজৰ, BSc জেনেৰেল, BCom মেজৰ, BCom জেনেৰেল, বিভোগ যিটো হয় আপোনালোকে দিব। দিয়াৰ পিছত নেক্সটত ক্লিক কৰিব আৰু নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে পাব চিলেক্ট BA জেনেৰেল ছাবজেক্ট, কোনটো ছাবজেক্ট। মই ইয়াতে যিহেতু BA জেনেৰেল চিলেক্ট কৰিছোঁ, গতিকে BA জেনেৰেলৰ কোনটো ছাবজেক্টত মই এৰিয়াৰ এক্সাম দিম 6 সেমিষ্টাৰ সেই ছাবজেক্টটো চিলেক্ট কৰিব দিছে। আপোনাৰ যিটো কোৰ্চ সেইটো কোৰ্চ চিলেক্ট কৰাৰ পিছত সেইটো কোৰ্চৰ ছাবজেক্টবিলাক ইয়াতে দেখাব। মই ফৰ এক্সাম্পল ইয়াতে এটা দেখাইছোঁ এন্থ্ৰপ'লজি, এইটো ছাবজেক্ট চিলেক্ট কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহি নেক্সটত ক্লিক কৰিব, বা ইয়াতে যদি আৰু কোনো ছাবজেক্ট থাকে সেইবিলাকো চিলেক্ট কৰি নেক্সট কৰিব। অৰ্থাৎ আপোনাৰ যিকেইটা ছাবজেক্ট এক্সাম দিব লগা আছে সেইকেইটা ছাবজেক্ট চিলেক্ট কৰি নেক্সট কৰি দিব। আৰু নেক্সট কৰি দিয়াৰ পিছত ইয়াতে এটা ডিক্লেৰেশ্যন দিছে। তো ইয়াতে আপোনালোকে দেখা পাইছে টিক মাৰ্ক, টিক মাৰ্কত ক্লিক কৰি ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ ছাবমিট হৈ যাব আৰু লিখা হ'ব ইয়'ৰ ৰেছপন্স হেজ বিন ৰেকৰ্ডেড। আৰু ইয়'ৰ ৰেছপন্স হেজ বিন ৰেকৰ্ডেড বুলি লিখা অহাৰ লগে লগে গম পাব যে আপোনাৰ ফৰ্ম ফিলআপ হৈ গ'ল। চ' এইখিনি আছিলে ফৰ্ম ফিলআপ কৰাৰ প্ৰচেছ। চ' ভিডিঅ' শেষলৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। আশা কৰিছোঁ এই ভিডিঅ' আপোনাৰ সহায় হৈছে, গতিকে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব, কিয়নো এইটো ফৰ্ম ফিলআপ কৰাৰ লাষ্ট ডেট 12 আগষ্ট। গতিকে সেইটো ভুল নকৰি এতিয়া এইটো ফৰ্ম ফিলআপ কৰক যাতে এক্সাম দিয়াৰ পৰা বঞ্চিত নহয়।
গতিকে ভিডিঅ'ৰ শেষলৈ মই আপোনাক আৰু এটা অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে সিহঁতক বহুত বহুত ধন্যবাদ লগতে এই এডুকেশ্যনেল ভিডিঅ'বোৰৰ নটিফিকেশ্যন পোৱাৰ লগতে এই যিবিলাক নটিচ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আহে সেই নটিচবিলাক পাই থাকিবলৈ মই ডেছক্ৰিপশ্যন বক্সত এটা টেলিগ্ৰাম চেনেল আৰু এটা টেলিগ্ৰাম গ্ৰুপৰ লিংক দিছোঁ সেই দুয়োটাতে আপোনালোকে জইন কৰক যাতে ফিউচাৰ ভিডিঅ'জবিলাকৰ কাৰণে আপোনালোকে আপডেটেড হৈ থাকে গতিকে ভিডিঅ'টো ইয়াতে সামৰিছোঁ জয় অসম জয় হিন্দ